আজি আপোনালোকক দেখুৱাম ৰাজ্যৰ উন্নয়নৰ এখন ছবি। শিৱসাগৰৰ বলিয়াঘাট তিনিআলি যিখন ছবি বন্দী হৈছে সাংবাদিকৰ কেমেৰাত। ফৰলেনৰ মাজৰ পুখুৰীত সোমাল গাড়ী, পথৰ ওপৰতে লুটি খাই পৰিল আন এখন বাহন। শিৱসাগৰৰ বলিয়াঘাট তিনিআলিৰ ঘটনা। উন্নয়নৰ অভিলেখ ৰচা অসমৰ ৰাষ্ট্ৰীয় ঘাইপথত একেলগে পাৰ হৈ যাব নোৱাৰে দুখন গাড়ী, যাৰ বাবে দেওবাৰে দিন দুপৰতে সংঘটিত হ'ল ভয়ংকৰ দুৰ্ঘটনা। মুখামুখিকৈ খুন্দা মৰাৰ ফলত বিপৰীত দিশৰ পৰা অহা গাড়ী দুখনৰ এখন সোমালগৈ পথৰ ওপৰতে থকা পুখুৰীত, আনখন লুটি খাই পৰিল ৰাস্তাৰ ওপৰত। জাজিৰ পৰা ডিমৌলৈ সুদীৰ্ঘ পথছোৱা পৰিণত হৈছে মৰণ ফাণ্ডত। তাৰ পাছতো গা লৰা নাই প্ৰশাসন কিম্বা চৰকাৰৰ। এখনৰ পাছত আনখন টোলগেট মোকলাই চুচি থকা ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে মাধমাৰ সোধাইছে উজনিৰ ৰাইজক। কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীয়ে আশ্বাস দিয়াৰ পাছতো ফৰলেনৰ এই দশাত ক্ষোভিত হৈ পৰিছে স্থানীয় ৰাইজ। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। গাৰ নোম সিঁয়ৰি উঠা দৃশ্য। ক্লিনিকৰ ভিতৰত ডাক্তৰৰ মূৰ আৰু ডিঙিত ওপৰজোপৰি ঘপিয়ালে এজন লোকে। তেজৰ ডুঙাত চিকিৎসকক পেলাই নিৰ্বিঘ্নে আঁতৰি গল লোকজন। মেচিদাৰ ওঠৰটা ঘাঁ, মূৰ, ডিঙি আৰু গালত ১৮বাৰ ঘপিয়াই পলাল অভিযুক্ত। নিজৰ ক্লিনিকতে পৰিচিত লোকৰ আক্ৰোশৰ বলি চিকিৎসক। আই চিউত মৃত্যুৰে যুঁজিছে ডাক্তৰ কৈলাশ ৰাঠিয়ে। নাসিকৰ পঞ্চৱতীত সংঘটিত হৈছে এই লোমহৰ্ষক ঘটনাটো। নিজৰ ক্লিনিকতে ডাক্তৰ কৈলাশ ৰাঠিক দাৰে ১৮বাৰ ঘপিওৱা লোকজনৰ নাম ৰাজেন্দ্ৰ মোৰ। একালত ৰাজেন্দ্ৰ মোৰৰ পত্নীয়ে নাৰ্ছৰ চাকৰি কৰিছিল ডাক্তৰ কৈলাশ ৰাঠি বোৰ্ড মেম্বাৰ হৈ থকা নাসিকৰেই সুযোগ হস্পিটেলত। চাকৰি এৰাৰ পূৰ্বে ঘৰ কিনিবলৈ ডাক্তৰ কৈলাশ ৰাঠিৰ পৰা বুজন পৰিমাণৰ ধন ধাৰলৈ লৈছিল ৰাজেন্দ্ৰ মোৰৰ পত্নীয়ে। বহুদিন ধৰি ধন উভতাই বিচাৰি পতি পত্নীক হেঁচা দিছিল ডাক্তৰ কৈলাশ ৰাঠিয়ে। শুকুৰবাৰে নিশা 9:30 বজাত ধন দিয়াৰ চলেৰে ডাক্তৰ কৈলাশ ৰাঠিৰ পিছে পিছে চেম্বাৰলৈ সোমাই আহিছিল ৰাজেন্দ্ৰ মোৰ। মোবাইলত কথা পাতি পাতি ডাক্তৰ কৈলাশ ৰাঠি চোফাত বহি পৰাৰ সময়তে অকস্মাতে পিছফালে লুকুৱাই থোৱা দা উলিয়াই ওপৰজপৰি ঘপিয়াবলৈ ললে ৰাজেন্দ্ৰ মোৰে। 18বাৰ ঘপিওৱাৰ শব্দ শুনি কোঠাটোলৈ সোমাই আহিছিল একাংশ কৰ্মচাৰী, কিন্তু তাৰ পূৰ্বে আন এখন দুৱাৰেৰে ক্লিনিকৰ পৰা ওলাই গৈছিল ৰাজেন্দ্ৰ মোৰ। অৱশ্যে 24 ঘণ্টাৰ ভিতৰতে নাসিকৰ পঞ্চৱতী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে ৰাজেন্দ্ৰ মোৰক। ধৃত ৰাজেন্দ্ৰ মোৰক আৰক্ষীয়ে মাৰাথন জেৰা চলাই থাকোঁতে আই চিউত মৃত্যুৰে যুঁজিছে ডাক্তৰ কৈলাশ ৰাঠিয়ে। এই ঘটনাৰ পাছতে দোষীক কঠোৰ শাস্তিৰ দাবীত নাসিকত 12 ঘণ্টাৰ বাবে সেৱা বন্ধ কৰি চিকিৎসকসকলে সাব্যস্ত কৰিছে প্ৰতিবাদ। News Desk, News18, Assam Northeast. সাগৰতলীত প্ৰধানমন্ত্ৰী মোদীৰ দ্বাৰকা দৰ্শন। প্ৰধানমন্ত্ৰীয়ে আগবঢ়ালে পূজা অৰ্চনা। সাগৰতলীতে যোগাসন কৰাও দেখিবলৈ পোৱা গ'ল প্ৰধানমন্ত্ৰীগৰাকীক। সাগৰতলীত প্ৰধানমন্ত্ৰী মোদীয়ে দৰ্শন কৰিলে দেৱভূমি দ্বাৰকা। দুবাৰো সাজ পিন্ধি দেওবাৰে আৰব সাগৰৰ তলিত দ্বাৰকা দৰ্শন কৰিলে প্ৰধানমন্ত্ৰীয়ে। প্ৰধানমন্ত্ৰীয়ে পানীৰ তলতে প্ৰভু শ্ৰীকৃষ্ণলৈ আগবঢ়ালে পূজা অৰ্চনা। ভগৱান শ্ৰীকৃষ্ণৰ মুকুটত সদায় লাগি থকা ময়ূৰৰ পাখিও ৰোপণ কৰিলে প্ৰধানমন্ত্ৰীয়ে। ইমানেই নহয়, সাগৰতলীতেই যোগাসন কৰাও দেখা গ'ল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক। সাগৰৰ তলত দ্বাৰকা দৰ্শনৰ পাছতেই প্ৰভু শ্ৰীকৃষ্ণই সমগ্ৰ বিশ্বকে আশীৰ্বাদ কৰিব বুলি আশা ব্যক্ত কৰে। মোদীয়ে কয়, আজি এক পৌৰাণিক, আধ্যাত্মিক আৰু অনন্তকালৰ ভক্তিৰ ঐতিহ্যৰ সৈতে নিজকে সংযুক্ত কৰি ধন্য হ'লোঁ।
আজ দ্বারকা ধাম মে ভি উসি দিব্যতা কো অনুভব কর রহা হুঁ। আজ সুবহ হি মুঝে এসা এক অর অনুভব হুয়া, মানে ও পল বিতায়ে জো জীবন ভর মেরে সাথ রহনে ওয়ালে। মানে গহরে সমুদ্র কে ভিতর যাকর প্রাচীন দ্বারকা জি কে দর্শন কিয়ে। দ্বারকা নগর ভগবান শ্রীকৃষ্ণর নিজর নগর, দ্বারকার অধিপতি আছিল প্রভু শ্রীকৃষ্ণ। বিশ্বাস করা হয় যে যুগর সলনি হওয়ার পিছত কালক্রমত আরব সাগরত ডুব গৈছিল দ্বারকা নগর। ইয়ার এটা অংশত দেওবারে পূজা অর্চনা করে আশীষ ললে প্রধানমন্ত্রী মোদিয়ে। এই অনুভূতিক স্বর্গীয় আখ্যা দিলে প্রধানমন্ত্রী। অনেক বর্ষ কি মে ইচ্ছা আজ পুরি হুই, মেরা মন বহুত গদগদ হ্যাঁ, ভাব বিভোর হুঁ। দশকো তক জো সপনা সঞ্জোয়া হো আর উসে আজ উস পবিত্র ভূমি কো স্পর্শ কর করকে পুরা হুয়া হোগা, আপ কল্পনা কর সকতে হ্যাঁ মেরে ভিতর কিতনা অভূত আনন্দ হোগা। দেওবারে গুজরাট ভ্রমণের সময়তে সাগরতলীত দ্বারকা দর্শন করিলে মোদিয়ে। গুজরাটত প্রায় 48,100 কোটি টাকার প্রকল্পর আধারশিলা আর শুভারম্ভণি করার মাজতে দ্বারকা দর্শনও করে প্রধানমন্ত্রী। ইয়ার পূর্বে দ্বারকার ভূমিত ভারতের দীর্ঘতম কেবল দলং সুদর্শন সেতু মুক্তি করে প্রধানমন্ত্রী। 73 বছর বয়সতো সাগরতলীত এনেদরে দ্বারকা দর্শন আর পূজা করে মোদিয়ে অগণন দেশবাসীক উদ্বুদ্ধ করবছে। ইয়ার লগতে দ্বারকাক লৈ স্কুবা ডাইভিংৰ নতুন পর্যটন ক্ষেত্র মুকলিরও দুয়ার মুকলি হব। ন্যাশনাল ডেস্ক, News18, অসম নর্থ ইস্ট। মৃত্যুক লৈ উত্তপ্ত মানকাছর, ক্ষুব্ধ লোকে ঘেরাও করিলে আরক্ষী অধীক্ষকর কার্যালয়। এজন লোকে ভাবুকি দিছিল মহিলাগৰাকীক, মানসিক চাপ সহিব নোৱাৰি মহিলাগৰাকীৰ মৃত্যুৰ অভিযোগ ৰাইজৰ। লোকজনৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰা হৈছে। এগৰাকী মহিলাৰ মৃত্যুক কেন্দ্ৰ কৰি উত্তাল মানকাছৰ জিলা আৰক্ষী অধীক্ষকৰ কাৰ্যালয়। ৰাইজে ঘেৰাও কৰিলে মানকাছৰ জিলা আৰক্ষী অধীক্ষকৰ কাৰ্যালয়। নুৰুল আজিম খান নামৰ এজন ব্যক্তিয়ে মানসিক হাৰাশাস্তি কৰাৰ বাবে মানসিক অত্যাচাৰ সহ্য কৰিব নোৱাৰি মহিলাগৰাকীৰ মৃত্যু হোৱাৰ অভিযোগ তুলিলে প্ৰতিবাদকাৰী ৰাইজে। আমার মা কালকে মন্ডল সহকারে থানা পুলিশ সহকারে কালকে গেছিল, যাওয়ার পরে আমাদেরকে রাস্তা খালি করার জন্য, রাস্তা খালি না করলে বাড়ি ঘর ভাঙিয়ে দিয়ে রাস্তা বের করবো এই হুমকি দেওয়ার পাশাপাশি আমার মা চিন্তিত হয়ে হাত ফেলে মারা গেছে। এই কারণে আমার নুরুল আজিমে গ্রেপ্তার করা লাগে। মৃত মহিলাগৰাকীৰ নাম সাহেরা খাতুন, হাতসিঙিমারী কলেজ নগরত বসবাস করা আকসার আলী নামৰ ব্যক্তিগৰাকীৰ পত্নী। এই আকসার আলীর বাসগৃহ অঞ্চলটোৰ নুরুল আজিম খান নামৰ এজন ব্যক্তিয়ে জেসিবি লগাই ভাঙি দিয়ার হুমকি প্রদান করেছিল আর তারপিছতেই এই হুমকি সহ্য করব নি সাহেরা খাতুনে মৃত্যু সাবটি লওয়া বলে অভিযোগ উত্থাপন করলে উত্তেজিত রাইজে। নুরুল আজিম খান বুলি কয়, তাতে মাটি আছে, সেই মাটির রাস্তার কারণে ঘর ভাঙি রাস্তা লব বলে কই ঘরের মানুষও কইছে যে এইটার কারণে প্রেসার ক্রিয়েট করে আছে, ঘর ভাঙি রাস্তা বানাই লব এইটো কারণে প্রেসার ক্রিয়েট করে আছে, সেই কারণে টেনশনত মানুষজন মৃত্যুমুখত পড়লি, সেই কারণে আমি ন্যায্য বিচারের কারণে এসপি স্যারের ওসর দাঁড়িয়ে। আরক্ষী অধীক্ষকর কার্যালয় ঘেরাও করে শ পুরুষ মহিলায় দোষীক করাত্ত করে শাস্তি বিহিবলৈ আরক্ষী থানাত দাখিল করিলে এজাহার। শাহজাহান আলীর রিপোর্ট, News18 অসম নর্থ ইস্ট।
বিশ্ব ঐতিহ্য মানক ৰাষ্ট্ৰ উদ্যানত বন্য হস্তী গণনা চলি থকাৰ সময়তে পৰ্যটকলৈ চোৰচাললৈ হাতীয়ে ৰাষ্ট্ৰ উদ্যানখনৰ বাঁহবাৰী ৰেঞ্জত সংঘটিত হৈছে এই ঘটনা। শনিবাৰে বহিৰাজ্যৰ এটি পৰ্যটকৰ দলে জীপ ছাফাৰী কৰি থকাৰ সন্মুখতে সময়তে সন্মুখীন হৈছিল এটা হাতীৰ জাকৰ। পৰ্যটকৰ বাহনলৈ হাতীৰ চোঁচা, কথম পি ৰক্ষা পৰ্যটকৰ বাহন। কাজিৰঙা নহয়, এইবাৰ মানস ৰাষ্ট্ৰীয় উদ্যানত দেখা গ'ল এই দৃশ্য। ৰাষ্ট্ৰীয় উদ্যানখনৰ বাঁহবাৰী ৰেঞ্জত সংঘটিত হৈছে এই ঘটনা। শনিবাৰে বহিৰাজ্যৰ এটি পৰ্যটকৰ দলে জীপ ছাফাৰী কৰি থকাৰ সময়তে সন্মুখীন হৈছিল এটা হাতীৰ জাকৰ। সেই সময়তে এটা প্ৰকাণ্ড হাতীয়ে চোঁচা লৈছিল পৰ্যটকৰ দলটোলৈ। মানসৰ টুৰিষ্ট গাইড পংকজ দাসৰ কেমেৰাত বন্দী হৈছে এই দৃশ্য। অৱশ্যে কোনো অঘটন সংঘটিত হোৱাৰ পৰা ৰক্ষা পৰে দলটো। বিশ্ব ঐতিহ্য মানস ৰাষ্ট্ৰীয় উদ্যানত চলি আছে বন্যহস্তীৰ গণনা। গণনা চলি থকাৰ সময়তে পৰ্যটকলৈ এইদৰে চোঁচা ল'লে হাতীৰ জাকটোৱে। মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আৰু ব্ৰেকিং নিউজ, দেওবাৰৰ কংগ্ৰেছ বিধায়িনী দলৰ বৈঠকত উপস্থিত নাই দেৱব্ৰত শইকীয়া। একেৰাহে পঞ্চমখন বিধায়িনী দলৰ বৈঠকত অনুপস্থিত বিৰোধী দলপতি জ্যেষ্ঠ বিধায়ক ভৰত চন্দ্ৰ নৰহৰ সভাপতিত্বত অনুষ্ঠিত হৈছে কংগ্ৰেছ বিধায়িনী দলৰ বৈঠক। একেৰাহে পাঁচখন বিধায়িনী দলৰ বৈঠকত দেৱব্ৰত শইকীয়াক উপস্থিত নথকাক লৈ এতিয়া ৰহস্য ঘনীভূত হৈছে। তিনিটা প্ৰশ্নৰ উত্তৰ বিচাৰি হাইকমাণ্ডলৈ দিয়া পত্ৰৰ উত্তৰ নোপোৱাৰ বাবে বিধায়িনী দলৰ বৈঠকত দেৱব্ৰত শইকীয়া উপস্থিত নথকাৰ সন্দেহ প্ৰকাশ কৰিছে একাংশই। চিএলপিত উপস্থিত নাই ক্ৰমাগত পঞ্চমবাৰৰ বাবে চিএলপিত নাই বিৰোধী দলপতিগৰাকী দেৱব্ৰত শইকীয়া। দেৱব্ৰত শইকীয়াক লৈ এতিয়া বিভিন্ন ধৰণৰ প্ৰশ্ন উত্থাপন হৈছে, বিভিন্ন ধৰণৰ ৰহস্যৰ আৱৰ্তত সোমাই পৰিছে আৰু ক'ৰবাত নহয় ক'ৰবাত মাতৃৰ প্ৰসংগ আহিছে। আৰু তাৰ মাজতে হাইকমাণ্ডে তিনিটা প্ৰশ্নৰ উত্তৰ নিদিয়াৰ বাবেই তেওঁ চিএলপিত অনুপস্থিত বুলিও কিছু খবৰ ওলাইছে। কিন্তু পঞ্চমবাৰৰ বাবে চিএলপিত নাই বিৰোধী দলপতিগৰাকী। ভৰত নৰহৰ সভাপতিত্বত চিএলপি অনুষ্ঠিত হৈছে, গতিকে সমাগত সময়ছোৱাত আচলতে লাহে লাহে এতিয়া সমগ্ৰ বিষয়টো ঘনীভূত হৈ আহিছে, ৰহস্য ঘনীভূত হৈ আহিছে। চালকবিহীনভাৱে চলিছে এখন মালবাহী ৰেল। ঘণ্টাত প্ৰায় 100 কিলোমিটাৰ বেগত চলে চালকবিহীন ৰেলখন আৰু এই ঘটনা সংঘটিত হৈছে পাঞ্জাৱৰ পাঠানকোটত। পিছে এয়া কোনো বিজ্ঞানৰ চমক নহয়, চালকৰ ভুলৰ বাবে সংঘটিত হৈছে এই ঘটনা। এই প্ৰতিবেদন আগবঢ়াই দিনটোৰ শিৰোনামৰ পৰা বিদায় লৈছো, নমস্কাৰ। এখন তীব্ৰবেগী ৰেল ভয়ংকৰ কথাটো হ'ল ৰেলখনত নাই কোনো চালক, কোনো স্বয়ংক্ৰিয় ৰবটেও চলাই থকা নাই। অসাৱধানবশতঃ নিজে নিজে তীব্ৰবেগত গতি কৰিছে ৰেলখন, কি হ'ব কোনেও নাজানে। মাথোন চলি গৈছে ৰেলখন। এই ভয়ংকৰ ঘটনাই হোৱা ধোৱা লগালে সমগ্ৰ ৰেল বিভাগত। এটা দুটা নহয়, পাঁচটা ষ্টেচন পাৰ কৰিলে ৰেলখনে। সেই সময়ত ৰেলখনৰ গতি আছিল ঘণ্টাত 100 কিলোমিটাৰ। এই ঘটনা সংঘটিত হৈছে পাঞ্জাৱৰ পাঠানকোটত। লোক পাইলট অবিহনে 70 কিলোমিটাৰ চলিল এখন ৰেল। জম্মুৰ পৰা আহি থকা এখন মালবাহী ৰেল পাঞ্জাৱৰ পাঠানকোট ষ্টেচনত কিছু সময়ৰ বাবে ৰখোৱা হৈছিল, কিন্তু ৰেলৰ পৰা নমাৰ আগতে হেণ্ড ব্ৰেক টানিবলৈ পাহৰি গৈছিল চালকজনে, যাৰ বাবে ৰেলখন চলিবলৈ আৰম্ভ কৰিছিল। পাঠানকোটৰ পৰা ট্ৰেকত ঘণ্টাত 100 কিলোমিটাৰ অতিক্ৰম কৰি 5টা ষ্টেচন পাৰ হৈ গৈছিল ৰেলখন। বহু প্ৰচেষ্টাৰ অন্তত ৰেলখন ৰখাবলৈ পাঞ্জাৱৰ উচি বাচিত কাঠৰ ব্লক স্থাপন কৰা হৈছিল আৰু অৱশেষত সফল হৈছিল বিষয়াসকল। ভৱিষ্যতে এনেধৰণৰ কাণ্ডৰ পৰা হাত সাৰিবলৈ সম্ভাৱ্য সুৰক্ষাৰ ভুল চিনাক্তকৰণৰ চেষ্টা চলাইছে ৰেল বিভাগে, কিন্তু এতিয়াও ঘটনাৰ সঠিক কাৰণ জানিব পৰা হোৱা নাই। নিউজ ডেস্ক রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট।
ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথ এণ্ড ষ্টীল বাটাৰ বালা গুড।